পথৰ ওপৰতে নিৰ্মাণ কাৰ্য। গুৱাহাটী মহানগৰীৰ উন্নয়নৰ নামত অদ্ভুত পৰিকল্পনা। নিৰ্মাণ কাৰ্যৰে চমক সৃষ্টি কৰিব খুজি ততে ততে মাথো ভঙা গঢ়াৰ খেল। এয়া হৈছে খানাপাৰা গণেশগুৰি সংযোগী পথ আৰু এই পথছোৱাৰ ছয় মাইল উৰণীয়া সেতুৰ এটা মূৰত দেখিব পোৱা গৈছে নিৰ্মাণ হৈছে এটা গৃহ। পিছে এই গৃহটো নিৰ্মাণ কোনে কৰিলে, কিয় কৰিলে, সেয়া এতিয়াও অস্পষ্ট। লিখা আছে পি ডব্লিউ ডি বিভাগে নিৰ্মাণ কৰিছে এই গৃহটো। ভালদৰে মন কৰক এই দৃশ্য। এই দৃশ্য খানাপাৰা গণেশগুৰি অভিমুখী মূল পথৰ। মূল পথৰ ওপৰত নিৰ্মাণ কাৰ্য চলিছে। পথটোৰ সম্পূৰ্ণ আধা অংশ আবদ্ধ কৰি নিৰ্মাণ কাৰ্য চলাইছে লোক নিৰ্মাণ বিভাগে। খানাপাৰা দিশৰ পৰা আহিলে ছয় মাইল উৰণীয়া সেতুৰ মূৰত চলিছে এই নিৰ্মাণ কাৰ্য। পিছে কিহৰ বাবে এই নিৰ্মাণ কাৰ্য? বাছ স্থান, জিৰণি চৰা নে আন কিবা? বাছটো পিছে বনাইছে নেকি? এইটো ৰাস্তাৰে বনাইছিল, মোৰ হিচাপে ৰাস্তাৰে বনাই আছে। কি ভাবি বনাইছে আৰু ৰাস্তাতে বনালে? এখন গাড়ী ষ্টপেজ হোৱাৰ লৈকে ৰাস্তাটো ব্লকে হৈ যাব। যদি বাছ আস্থানৰ জিৰণি চৰাৰ নিৰ্মাণ চলিছে, তেন্তে সম্ভৱতঃ এয়া মূল পথৰ ওপৰত বাছ স্থান, জিৰণি চৰা নিৰ্মাণ এয়াই প্ৰথম। পিছে পথৰ দাঁতিৰ পৰিৱৰ্তে মূল পথত চলিছে এই নিৰ্মাণ, যাক লৈ প্ৰশ্ন এতিয়া বহুতৰ। সমস্যাটো এইটো আছে যে আমি ফুটপাথেদি খোজকাঢ়িব নোৱাৰোঁ, আমাক ৰাস্তাদি যাব লাগে আৰু এইপিনৰ পৰা গাড়ী আহি থাকে, পিছপিনেদি খুন্দা লাগি যাব, কিবা এক্সিডেণ্ট হৈ যাব, ভয় লাগি থাকে। আজি আঠ মাহ হৈ গ'ল, কামটো লেখা নামাৰে, শেষ নগ'ল। ইপিনে মূল পথ পদপথ আবদ্ধ কৰি নিৰ্মাণ চলোৱা এই কাৰ্যই বিপদ মাতিছে জনসাধাৰণক, কিয়নো এই নিৰ্মাণ কাৰ্যৰ বাবে দীৰ্ঘদিনে বন্ধ ৰাখিছে পথটোৰ পদপথ, যাৰ বাবে বন্ধ পদপথ এৰি মূল পথ ব্যৱহাৰ কৰিবলগীয়া হৈছে পথচাৰীয়ে। বিগত আঠ মাহ পূৰ্বে আৰম্ভ হৈছিল এই নিৰ্মাণ কাৰ্য। পিছে কিয়, কোনে নিৰ্মাণ কৰিছে, সেয়া যদিও অস্পষ্ট, কিন্তু এই নিৰ্মাণ কাৰ্যৰ ফলতে দুৰ্ভোগ ভুগিছে সৰ্বসাধাৰণ ৰাইজে, কিয়নো এয়া হৈছে মোৰ পিছপিনে পদপথ আৰু এই পদপথ এতিয়া আবদ্ধ কৰি ৰাখিছে দীৰ্ঘ সময় জুৰি, আৰু যাৰ বাবে এতিয়া সাধাৰণ লোকসকলে পদপথৰ সলনি ব্যৱহাৰ কৰিব লগা হৈছে মূল খাইপথ, আৰু যাৰ কাৰণে যিকোনো মুহূৰ্তত অঘটন সংঘটিত হোৱাৰ এতিয়া পূৰ্ণ সম্ভাৱনাই বিৰাজ কৰিছে। কেমেৰাত প্ৰভাত সিঙৰ সৈতে মই বলেন ভট্টাচাৰ্য, নিউজ 18 অসম নৰ্থ ইষ্ট।